কবিতাৰ শিৰোনাম ৰঙা চুৱেটাৰ। কবি ছবিন চন্দ্ৰনাথ। কণ্ঠ ৰঞ্জনা পাঠক। তুমি গুঠি দিয়া ৰঙা চুৱেটাৰটো ৰং সলনি হৈ মৃত্যু ঘণ্টা বাজি আছে। তথাপি বুকুত উলাহ দি যায় কাছি জোনৰ হেঁপাহ। সূৰ্যৰ ৰশ্মিত বৰষুণৰ মাজেৰে অহা ৭ ৰঙৰ ৰামধেনুখন দেখি মোৰ আক্ৰান্ত মনোভাৱে সান্তনা লবে, দুখতো সুখ নকৰে। খোজকাঢ়ি বহু যাত্ৰা কৰোঁ আৰু ঈশ্বৰৰ গাত সঁপি দিওঁ অনন্ত কালত মুক্তিৰ সমাৰোহ। আৰু ঈশ্বৰৰ গাত সঁপি দিওঁ অনন্ত কালত মুক্তিৰ সমাৰোহ।